নমস্কাৰ বন্ধুসকল, আজি আমি আমাৰ ভিডিঅ'টোত আলোচনা কৰিম যে আপোনালোকে মানুহৰ সন্মুখত বা স্কুল কলেজত আপোনালোকে কোনো এটা টপিকত কেনেদৰে বক্তব্য দিব বা কেনেদৰে মানুহৰ সন্মুখত ভাষণ ৰাখিব পাৰিব। তো ইয়াৰে প্ৰথম টিপছটো হ'ল যে আপোনালোকে যদি ভাষণ ৰাখিব বিচাৰে, বিশেষকৈ যদি স্কুল কলেজত ভাষণ দিব তেনেহ'লে তো টপিক এটা সিলেক্ট কৰি দিয়া থাকে। ধৰি লওক আপুনি যে 1857 চনৰ চিপাহী বিদ্ৰোহৰ ওপৰত আপোনাৰ ভাষণ দিবলৈ কৈছে বা আপোনাক ভাষণ দিব লাগে। তো তাতে পোনপ্ৰথমতে আপুনি পাৰ্টিচিপেট কৰিব। তাৰপিছত আপুনি সেই টপিকটোৰ ওপৰত যেহেতু আপুনি প্ৰথমবাৰৰ বাবে ভাষণ ৰাখিব, সেই টপিকটোৰ ওপৰত আপুনি যিমান পাৰে সিমানেই চৰ্চা কৰিব, সিমানেই অধ্যয়ন কৰি আপোনালোকে কি কৰিব, নিজৰ ৰুমৰ ভিতৰত যদি লাজ পায় তেনেহ'লে ৰুমটো আবদ্ধ কৰি লৈ তাত আপোনালোকে একদম যিমান পাৰে চকু মুদি প্ৰেক্টিচ কৰিব। আৰু প্ৰেক্টিচ কৰাৰ মূল ধৰণটো হ'ল যে আপুনি যেতিয়া প্ৰেক্টিচ কৰিব তেতিয়া আপুনি ভাবিব যে আপোনাৰ সন্মুখত বহুত মানুহ বহি আছে। আপুনি কলেজত গৈ ভাষণ দি আছে, আপোনাৰ সন্মুখত সকলো মানুহ বহি আছে আৰু তেতিয়া আপুনি ভাষণটো আৰম্ভ কৰিব। এনেদৰে চাব, আপোনাৰ যদি 2-3 বাৰ ভাষণটো সৰহলীয়াকৈ ক'ব পাৰে আপোনাৰ ঘৰতে, তেতিয়াহ'লে আপুনি কলেজত গৈ বা স্কুলত গৈ মানুহৰ সন্মুখত ভাষণ দিব পাৰিব। তো ষ্টেপটো হ'ল যে আপুনি যেতিয়া ভাষণ দিবলৈ ওলাব তেতিয়া বা আপোনাৰ যেতিয়া নামটো এনচৰে ঘোষণা কৰিব যে সি বা দীপকে ভাষণ দিব এতিয়া 1857 চনৰ চিপাহী বিদ্ৰোহৰ ওপৰত ধৰি লওক। তাৰপিছত যেতিয়া আপোনাৰ নামটো যেতিয়া ক'ব ন, তেতিয়া আপোনাৰ অলপ ভয় লাগিব, কিন্তু আপুনি কি কৰিব, সেই ভয়টোক পাত্তা নিদিব। আপুনি একেবাৰে ডাইৰেক্ট উঠি মঞ্চলৈ আগুৱাই যাব। মঞ্চলৈ আগুৱাই যোৱাৰ পিছত আপুনি কি কৰিব, লাউড স্পিকাৰ যি আছে লাউড স্পিকাৰটো হাতত ল'ব। হাতত লৈ আপুনি আৰম্ভ কৰি দিব ভাষণ। প্ৰথমতে আপুনি কি কৰিব, সম্বৰ্ধনা জনাব। যেনেকৈ ধৰক যে পৰম শ্ৰদ্ধাৰ আজিৰ সভাৰ সভাপতিত্বৰ আসন অলংকৃত কৰা সন্মানীয় সভাপতি তথা যদি অধ্যক্ষ থাকে তথা অধ্যক্ষ মহোদয় আৰু বিভিন্ন শিক্ষক শিক্ষাৰ্থীসকলক লৈ বন্ধুসকলক সম্বৰ্ধনা কৰি আপোনাৰ ভাষণটো ষ্টাৰ্ট কৰিব। এইটো হ'ল দ্বিতীয় ষ্টেপ। তাৰপাছত যেতিয়া আপুনি ভাষণ দিবলৈ আৰম্ভ কৰিব, 3 নম্বৰ ষ্টেপটো হ'ল যেতিয়া আপুনি ভাষণ দিবলৈ আৰম্ভ কৰিব, ভাষণ দি থাকোঁতে চাব আপোনাৰ হাত ভৰি কঁপি থাকিব। তেতিয়া আপুনি কি কৰিব, হাত ভৰিবোৰ অলপ চলপ লৰচাৰ কৰিব। চাওক, মানে ডাঙৰ লিডাৰবিলাকে যেতিয়া ভাষণ দিয়ে বা ডাঙৰ স্কলাৰবিলাকে যেতিয়া ভাষণ দিয়ে, তেনেকুৱা হাত ভৰি অলপ চলপ মানে লৰচাৰ কৰি থাকে ন, তেনেকুৱা লৰচাৰ থাকিবলৈ চেষ্টা কৰিব। তেতিয়া আপোনাৰ ভাষণ দিওঁতে কোনো ধৰণৰ হাত ভৰি কঁপি নাথাকিব। অৰ্থাৎ 4 নম্বৰ ষ্টেপটো হ'ল যে যেতিয়া আপুনি ভাষণ দি থাকিব, ভাষণ দি থাকোঁতে যদি আপোনাৰ ভয় লাগে, সেই ভয়টো আঁতৰাবৰ কাৰণে আপুনি এটা চ'চ বা আপুনি এটা হিম্মত ৰাখিব যে আপুনি যি ক'ব মুখেৰে আপুনি যি ক'ব সেইটোৱে সঁচা আৰু বাকীবোৰ কি কৈ আছে সেইটো বাদ দিয়ক, সেইটো মিছা। আপুনি যি ক'ব সেইটোৱে সঁচা, আপুনি যি ক'ব সেয়াই শুদ্ধ। আপুনি এই ধাৰণাটো লৈ ভাষণ দি থাকিব। আপোনাৰ যিমান ভুল হ'ব পাৰে, কিয়নো আপোনাৰ যদি ভুল হয় তেতিয়া কিন্তু আপোনাক কোনো ভুল নধৰিব আৰু আপোনাৰ ভুল কিবা এটা ডাঙৰ ভুল হ'লে শিক্ষক শিক্ষাৰ্থীসকলে আপোনাক শুধৰাই দিব আৰু নতুন বা ভালকৈ ভাষণ দিবৰ কাৰণে আপুনি চেষ্টা কৰিব পাৰিব। তো আশা কৰোঁ যে আপোনালোকে মই যি 4টা টিপছ কৈ দিছোঁ সেই 4টা টিপছ ফ'ল' কৰিলে 100% ভাষণ দিব পাৰিব। ময়ো আপোনালোকৰ ধৰাই আছিলোঁ। এদিন মানে কোনো ধৰণৰ মই ভাষণত পাৰ্টিচিপেট কৰা নাছিলোঁ, ভাষণ দিব পৰা নাছিলোঁ। ময়ো নিজে বেলেগৰ ভিডিঅ' চাই ইনস্পিৰেশ্যন হৈ মই এতিয়া বৰ্তমানত আপোনালোকে চাই মোৰ ইউটিউব চেনেলত ভিজিট কৰি চাব পাৰিব মই কেনেদৰে ভাষণ দিব পাৰোঁ। তো মই স্কুল কলেজত বৰ্তমানত বহুত ভাষণ দিছোঁ আৰু আগতো দি থাকিম। আশা কৰোঁ আপোনালোকে বুজি পাৰিছে। তো ধন্যবাদ।